Hello friends, আজি এই ভিডিঅ'ত আমি শিকিম কি ধৰণে আমি এটা GIF ফাইল Photoshop 7.0 যোনটো অল ভাৰ্জন হয় এই অল ভাৰ্জনটো আমি বনাব পাৰিম। আজি এই বিষয়টোত এই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছো। গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ চাই দিয়ক, তেতিয়া আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকে শিকিব পাৰিব। তেতিয়া আহক দেৰি নকৰি ডাইৰেক্ট আমি Photoshopত যাওঁ, কি ধৰণে আমি বনাম চাই লওঁ আহক। তো এয়া দেখিছে মই Photoshopটো ওপেন কৰি ললো, যোনটো 7.0 ভাৰ্জন অল ভাৰ্জন হয়। তো ইয়াতে আপোনালোকে GIF বনাব পাৰিব। তো কেনেকৈ বনাব আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই আছো, চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। তো প্ৰথমতে ফাইলত এটা নিউ ফাইল লৈ লওক। ইয়াতে এতিয়া মই এটা চেনেলৰ GIF বনাইছো, মোৰ নিজৰ চেনেলটোৱেই। মই নিজৰ চেনেলটোৰ নামটো লিখি লৈছো প্ৰথমতে GITUSGIFWORLD ৱৰ্ল্ড। এইটো হৈ গ'ল মোৰ চেনেলটোৰ নেম। ইয়াতে এইটো ফিক্স থাকিব, এইটো এনিমেট হৈ নাথাকে। এইটো ইয়াতে মই কিবা এটা বেকগ্ৰাউণ্ড দি ইয়াক মই ফিক্স কৰি লৈছো। এইটো মোৰ চেনেলটোৰ নাম হৈ গ'ল। ইয়াতে যোনকেইটা লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব থাকিব, এইকেইটা মই এনিমেট কৰিম, মানে GIF ফৰ্মেটত মই বনাই ছেভ কৰি দেখাম 7.0। আপোনালোকে ভিডিঅ'টো চাই থাকক। এতিয়া কিন্তু এইকেইটা বনাই হৈ যোৱাৰ পাছত মই এই দুটা যিহেতু মই এনিমেট নকৰো, সো ইয়াক মই এটা লেয়াৰত বনাই লৈছো। কন্ট্ৰল ই কৰি দিলে মানে এইটো মাৰ্জ হৈ যাব। তাৰ পাছত এতিয়া প্ৰথমতে মই দিব বিচাৰিম লাইক, LIK লাইক, SHARE শ্বেয়াৰ, SUBSCRIBE ছাবস্ক্ৰাইব। এক বোল্ড কৰি ল'ব পাৰোঁ, কেৰেক্টাৰ পেৰাউণ্ড কৰি এইটো বোল্ড কৰি দিলোঁ। ওকে, এতিয়া আমাৰ খেল থাকিব লেয়াৰত। লেয়াৰটো ইয়াতে ডাঙৰ কৰি লওক। লেয়াৰটো ডাঙৰ কৰি লোৱাৰ পাছত ইয়াতে দেখিছে এইটো ছাবস্ক্ৰাইব, এইটো হাইড কৰি দিলোঁ। এইটো শ্বেয়াৰটো মই বোল্ড কৰি ল'ম, শ্বেয়াৰ। তাৰ পাছত নেক্সট আকৌ যোনটো লাইক আছে, এই লাইকটো মই ওপৰত উঠাই ইয়াক অলপ ডাঠ কৰি ল'ম, মানে বোল্ড কৰি ল'ম। বোল্ড কৰি ল'লোঁ। তো এতিয়া আমি কি কৰিব লাগিব, ডাইৰেক্ট ইয়াত দেখিছে এইটো জাম্প টু ইমেজ ৰিডাৰ বুলি আছে, Ctrl+Shift+M যদি আপোনালোকে শ্বৰ্টকাট মাৰি দিয়ে তেনেহ'লে ডাইৰেক্ট তাত গুচি যাব। ইয়াত ক্লিক কৰি দিব। তো Adobe ইমেজ ৰিডাৰত আপোনালোকে গুচি আহিব। ওকে, দেখিছে এতিয়া আমাৰ কি কাম হ'ব, প্ৰথমতে এইটো লাইক দি পিনে এটা কপি কৰিলোঁ। এতিয়া নেক্সট কপিটোত আমি লাইকটো অফ কৰি শ্বেয়াৰটো খুলি দিম। আকৌ এটা ডুপ্লিকেট কপি কৰি ল'ব, এইটো ডুপ্লিকেট কৰি আমি যোনটো ছাবস্ক্ৰাইব আছে এইটো ক্লিক কৰি দিম। তো হৈ গ'ল, দেখিছে এইটো তিনিটা মোচনত হৈ গ'ল। এতিয়া আমি প্লে কৰি চাওঁ, এইটো লাইক শ্বেয়াৰ বহুত স্পীডত হৈ গৈছে। তো ইয়াতে আমি ছেকেণ্ডটো বঢ়াই দিব পাৰোঁ, 1 ছেকেণ্ড, 0.1 ছেকেণ্ড। এইটো অলপ শ্ল' হৈ গৈছে, দেখিছে ইয়াতো বেছি স্পীড হৈ আছে। ইয়াতে আমি এডজাষ্ট কৰি ল'ব পাৰিম। এইটো ইয়াতো ছেম কৰি দিলোঁ, প্লে কৰি চাওঁ, এইটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব, এনেকৈ ইয়াত ওলাবলৈ ষ্টাৰ্ট হৈ গৈছে। তো এনেকৈ আমি ইয়াতে ফাইলটো ৰেডি কৰি ল'ব লাগিব। এতিয়া আমি ছেভ কৰোঁতে কি ধৰণে আমি ছেভ কৰিব লাগিব এতিয়া চাই লওঁ, তেতিয়াহে আমি এইটো চলাব পাৰিম এটা GIF ফাইলত, মানে এনিমেটেড হৈ থাকিব তেতিয়াহে। তো আমি ফাইলত যাব লাগিব, ফাইলত গৈ ছেভ অপটিমাইজড এজ তাত ক্লিক কৰিব লাগিব। ইয়াতে ক্লিক কৰি লোৱাৰ পাছত ইয়াত ইমেজ অনলি এণ্ড GIF এইটো চিলেক্ট থাকিব লাগিব। তাৰপাছত ইয়াতে আপোনাৰ ফাইল নেমটো লিখি দিব পাৰে। এইটো মই চেনেল নামটোৱে লিখি দিছোঁ, GITUSGIFWORLD ৱৰ্ল্ড। এনেকৈ লিখি মই এইটো ডেস্কটপত ছেভ কৰি দিলোঁ। ওকে, এইটো ছেভ হৈ গ'ল। মই ছেভ হ'ল নে কাম কৰিছে নে মই আপোনালোকক দেখাই দিছোঁ। তো এইটো চাব, ইয়াতে মই খুলি দিছোঁ, এইটো ফটোতে খুলি দিছোঁ। এইটো দেখিছে ইয়াতে কাম কৰিবলৈ ষ্টাৰ্ট কৰি দিছে। এনেকৈ আপোনালোকে বনাব পাৰিব। তো আপোনালোকে দেখিলে কি ধৰণে অতি সহজ উপায়েৰে আপোনালোকে Photoshop
আপডেট ভাৰ্চন নোলোৱাকৈ যোনটো অল ভাৰ্চন আপোনালোকে চলাই আছে 7.0 এই ভাৰ্চনটোতো আপোনালোকে এনেকৈ এই মই যি ধৰণে দেখাই আহিলো প্ৰসেসটো এই প্ৰসেসটো ইউজ কৰি আপোনালোকে GIF ফাইল বনাব পাৰে মানে এনিমেটেড ফাইল আপোনালোকে বনাব পাৰিব তো এনে ধৰণে আপোনালোকে বনাব পাৰিব তো এই প্ৰসেসটো গম পাই কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে তেনে এটা লাইক মাৰি নিজৰ বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি দিব তো ঠিক আছে আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজি ভিডিঅ'ৰ পৰা ইমানতে বাই বাই